সৰ্বপ্ৰথমে মই ষ্টিফেন লাক্ৰাসোদ অসম আদিবাসী ছাত্ৰ সন্থাৰ সভাপতি আপোনালোকক সংবাদকৰ্মীসকলক টংলা সকলোকে সংগ্ৰামী তথা জহাৰ অভিনন্দন জ্ঞাপন কৰিলোঁ আৰু আমাৰ সংগঠনৰ আৰু আদিবাসী যি সংগ্ৰাম আছে সেই সংগ্ৰামৰ বিষয়ে আমাৰ আন্দোলন কাৰ্যসূচীবোৰ কেনেকুৱা হ'ব সেইবিলাক আপোনালোকক মই এই প্ৰেছ কনফাৰেন্সৰ জৰিয়তে অৱগত কৰাব বিচাৰিছোঁ আৰু আমি অনুভৱ কৰিছোঁ যে আদিবাসীসকলক প্ৰতাৰণা কৰা হৈছে আগতো কৰা হৈছিল কংগ্ৰেছৰ সময়ত কিন্তু তাতকৈ বেছি এতিয়া বিজেপি চৰকাৰে আদিবাসী জনগোষ্ঠীটোক অসমত প্ৰতাৰণা কৰিছে তাৰ উদাহৰণস্বৰূপে তেওঁলোকে ইলেকশ্যনৰ মেনিফেষ্টত তেওঁলোকৰ আছিল যে ছমাহত বিজেপি চৰকাৰ গঠন কৰিলে অসমত তেওঁলোকে জনজাতিকৰণ কৰিব আদিবাসীসকলক কিন্তু সেই প্ৰতিশ্ৰুতি তেওঁলোকৰ ইলেকশ্যন যিটো প্ৰতিশ্ৰুতি ক'লৈ গ'ল এতিয়া ছমাহৰ কথা কৈছে কিন্তু তেওঁলোকৰ এতিয়া পাঁচ বছৰ উকলি যাব গতিকে আমি ক'ব খুজিছোঁ অকল ৰাজনীতি ভোটৰ স্বাৰ্থত তেওঁলোকে এই প্ৰতিশ্ৰুতিটো তেওঁলোকে দিছিল আৰু তেওঁলোকে আমাৰ ভোট আদায় কৰিছিল কিন্তু তেওঁলোকে প্ৰতিশ্ৰুতি প্ৰতিশ্ৰুতি ৰৈ ৰৈ গ'ল আৰু তেওঁলোকে কাৰ্যকৰী নকৰিলে আৰু তাৰ কাৰণে ক'ব খুজিছোঁ তেওঁলোকে মিছলীয়া বিজেপি চৰকাৰ মিছলীয়া তেওঁলোকে যি প্ৰতিশ্ৰুতি দিছে তেওঁ এইটো কাৰ্যকৰী কৰা নাই লগতে তেওঁলোকে পৰিৱৰ্তনৰ শ্লোগান দিছিল নতুন দিনৰ কথা কৈছিল আমিও ভাবিছিলোঁ যে অসমত ইমান দিনে প্ৰতাৰণা হোৱাৰ পাছত শোষিত বঞ্চিত লাঞ্চিত হোৱাৰ পাছত কি জানি বিজেপি চৰকাৰ আহিলে আমাৰ ভাল দিন আহিব নতুন দিন আহিব পৰিৱৰ্তন হ'ব কিন্তু সেই নতুন দিন সেই পৰিৱৰ্তন আমি চাব নোৱাৰিলোঁ চাহ বাগানৰ যি হাজিৰা আমি কৈছিলোঁ তথ্য সহকাৰে যে তিনিশ পঞ্চাছ টকা হ'ব লাগে বুলি বিজেপি চৰকাৰে তেওঁলোকৰ লেবাৰ লেবাৰ ডিপাৰ্টমেণ্টৰ জৰিয়তে তেওঁলোকে ক'লে তিনিশ একাৱন্ন টকা তেত্ৰিছ পইচা দিয়া হ'ব বুলি কিন্তু ক'ত কাৰ্যকৰী নকৰিলে এতিয়া অসমৰ চাহ বাগানৰ যি হাজিৰাবিলাক আছে এশ সাতষষ্ঠি টকা গতিকে এই এশ সাতষষ্ঠি টকাৰে অসমৰ চাহ শ্ৰমিকৰ দিন কেনেকুৱা যে পৰিৱৰ্তন হ'ব কেনেকুৱা তেওঁলোকৰ নতুন দিন আহিব মানে আমি ভাবিবলৈ আচৰিত হৈছোঁ আৰু ক'ব খুজিছোঁ যে বিজেপি চৰকাৰ আচলতে শ্ৰমিকৰ চৰকাৰ নহয় জনসাধাৰণৰ চৰকাৰ নহয় তেওঁলোকে হৈছে পুঁজি পাতিৰ চৰকাৰ আমি অভিযোগ আনিব বিচাৰিছোঁ পোনপটীয়াভাৱে বিজেপিক ক'ব বিচাৰিছোঁ যে বিজেপি পাৰ্টি বিজেপিৰ চৰকাৰ তেওঁলোকে পুঁজিপাতিৰ হৈ কাম কৰিছে ইলেকশ্যন আহি আছে বি টি চি ইলেকশ্যন তাৰ পিছে পিছে এচেম্বলি ইলেকশ্যন আহিব আৰু তেওঁলোকে বৃহৎ পৰিমাণৰ ধন তেওঁলোকে কলকাতালৈ যাব আৰু যি বণিক গোষ্ঠী আছে চাহ বণিক গোষ্ঠীৰ পৰা তেওঁলোকে পুঁজি আনিব আৰু সেই পুঁজি তেওঁলোকে ইলেকশ্যনত আছেম্বলি ইলেকশ্যনত আৰু ব্ৰিটিছ ইলেকশ্যনত তেওঁলোকে ব্যৱহাৰ কৰিব কাৰণ তেওঁলোকে সুযোগ আছিল তিনিশ একাৱন্ন টকা তেত্ৰিছ পইচা তেওঁলোকে দিব পাৰিলে হয় কিন্তু দিয়া নাই কাৰ স্বাৰ্থত দিয়া নাই এইটো অকল পুঁজিপতি চাহ যি গোষ্ঠী আছে সেই চাহ গোষ্ঠী সেই বণিক গোষ্ঠীৰ লাভালাভৰ বাবে আমাক কিন্তু দিয়া নাই বিজেপি চৰকাৰৰ এটা সুযোগ আছিল যে আদিবাসীসকলৰ এটা দীৰ্ঘদিনীয়া দাবী যে আদিবাসীসকলৰ চাহ শ্ৰমিকসকলৰ যি মাটিৰ অধিকাৰ তেওঁলোকৰ মাটি পট্টা নাই তেওঁলোকে বনাঞ্চলত ট্ৰেডিচনেলি তেওঁলোকে পৰম্পৰাগতভাৱে বনাঞ্চলত থাকি ভাল পায় গতিকে বনাঞ্চলত যিসকল আদিবাসী আছে তেওঁলোকৰ মাটিৰ অধিকাৰ নাই চাহ বাগানত তেওঁলোকে যোগে যোগে তেওঁলোকে চাহ বাগানত বসবাস কৰি আছে কিন্তু যেতিয়া তেওঁলোকে চাহ বাগানৰ পৰা ৰিটায়াৰ হয় তেওঁলোকক সেই কোৱাৰ্টাৰ আৰু সেই মাটিৰ পৰা তেওঁলোকক উচ্ছেদ কৰা হয় জবৰদস্তি তেওঁলোকৰ তালি টপলা বান্ধি তেওঁলোকক ওলাই দিয়া হয় গতিকে তেওঁলোকে যদি ইমানখিনি কৰিব পাৰিছে তেওঁলোকৰ শ্ৰমৰ বিনিময়ত তেওঁলোকে যিখিনি অসম ৰাইজৰ বাবে যি ৰেভিনিউ তেওঁলোকে আনি আছে অসমৰ যি পুঁজিত অৱদান আছে কিন্তু তেওঁলোকৰ আজি মাটিৰ অধিকাৰ নাই তেওঁলোকে আজি অসমত থাকিও ভূমিপুত্ৰ হৈও কিন্তু আজি তেওঁলোকে যি ভূমিৰ অধিকাৰ পাব লাগিছিল তেওঁলোকে পোৱা নাই স্কুলৰ অৱস্থা যদি আপোনালোকে চাহ বাগান এৰিয়াত বা আদিবাসী এৰিয়া যদি চায় চাহ বাগানত কিন্তু অকল চিংগল চিংগল টিচাৰে মানে স্কুল চলায় আৰু সেই যিবিলাক চাহ বাগানত স্কুল আছে সেইটো এতিয়ালৈকে কিন্তু চৰকাৰীকৰণ হোৱা নাই এল পি স্কুলবোৰ গতিকে চৰকাৰৰ যিবিলাক যন্ত্ৰ আছে তেওঁলোকৰ যি ডিপাৰ্টমেণ্ট আছে এডুকেশ্যন ডিপাৰ্টমেণ্ট আছে কোনো এটা এডুকেশ্যন অফিচাৰে চাহ বাগানত নাযায় আৰু তাৰ বাবে তেওঁলোকে মালিক পক্ষক যে তেওঁলোকে মানে টাম্পেল কৰিব তেওঁলোকে যে আইন মানিবলৈ যে বাধ্য কৰাব সেইটো কিন্তু পৰা নাই আৰু তাৰ বাবে বাগানৰ স্কুলবিলাক মানে মালিক গোষ্ঠীৰ হাতত অৰ্পণ কৰি দিয়া হৈছে তাৰ কাৰণে আমি ডিমাণ্ড কৰিছিলোঁ যে বাগানত কিয় অকল এল পি স্কুল আছে আদিবাসী অঞ্চলবোৰত কিয় অকল এল পি স্কুল আছে তাতে কি তেওঁলোকে এম ই স্কুল কৰিব নোৱাৰে আপগ্ৰেড কৰিব নোৱাৰে হাই স্কুল কিয় কৰিব নোৱাৰে এতিয়া ইতিমধ্যে এশ ঊনৈছটা স্কুল বিজেপি চৰকাৰে তেওঁলোকে ঘোষণা কৰিছে কিন্তু আমি ক'ব খুজিছোঁ সেই ঘোষণাটো ঘোষণাই থাকি যা যাব তেওঁলোকে কাৰ্যকৰী নকৰে কাৰণ ইয়াৰ আগতে এশ ঊনৈছটা স্কুল তেওঁলোকে দিয়াৰ আগতে বিজেপি চৰকাৰে কৈছিল বিজেপিয়ে কৈছিল যে আদিবাসী অঞ্চলত তেওঁলোকে এশটা ৰেচিডেঞ্চিয়েল স্কুল আৱাসিক স্কুল দিব কিন্তু এশটা আৱাসিক স্কুল এশ এশটা ৰেচিডেঞ্চিয়েল স্কুল যিটো তেওঁলোকে কৈছিল যে নৱদয়াৰ টাইপৰ স্কুলটো হ'ব ৰেচিডেঞ্চিয়েল হষ্টেল কিন্তু সেই নৱদয়াৰ টাইপৰ স্কুলটো কিন্তু তেওঁলোকে নিদিলে হঠাৎ তেওঁলোকে এশ ঊনৈছটা স্কুল তেওঁলোকে ঘোষণা কৰিছে কিন্তু এই এশ ঊনৈছটা স্কুল তেওঁলোকে যি ৰেচিডেঞ্চিয়েল টাইপৰ স্কুল বুলি কৈছিল আৱাসিক স্কুল বুলি কৈছিল সেইটো হয় নে নতুনকৈ ঘোষণা কৰিছে আমি কিন্তু বুজিব পৰা নাই তাৰ তাৰ বাবে বিজেপি চৰকাৰে আমাক স্পষ্টকৰণ স্পষ্টীকৰণ দিব লাগিব যে ৰেচিডেঞ্চিয়েল স্কুলটো তেওঁলোকে ঘোষণা কৰিছে নে নতুনকৈ তেওঁলোকে এই ভোট পাবলৈ তেওঁলোকে এই স্কীমটো ঘোষণা কৰিছে গতিকে এইবোৰ এই এইবোৰ আমাৰ কথা তাৰ কাৰণে আমি বিজেপি চৰকাৰৰ বিৰুদ্ধে আমি কেইবাল আনি আগত আন্দোলন কৰিছোঁ আৰু এতিয়াও আমি আন্দোলন কৰিবলৈ প্ৰস্তুত আছোঁ আৰু আপোনালোকৰ সন্মুখত আমি আমাৰ আন্দোলনবোৰ আমি আজিৰ ঘোষণা কৰিব বিচাৰিছোঁ অহা চৈধ্য ছেপ্টেম্বৰৰ পৰা আমাৰ যি অধিকাৰ আমাৰ যি যুঁজ বিশেষকৈ জনজাতিকৰণ কৰা চাহ বাগানৰ হাজিৰা তিনিশ পঞ্চাছ টকালৈ বৃদ্ধিকৰণ মাটিৰ অধিকাৰ বনাঞ্চলত চাহ বাগান অঞ্চলত আৰু যিসকলে প্ৰাক্তন চাহ শ্ৰমিকসকলে হৈ তেওঁলোকক নামকৰণ কৰা হৈছে বা থাকি আছে তেওঁলোকৰ ভূমিৰ অধিকাৰ লগতে স্বাস্থ্যৰ অধিকাৰ এতিয়াও কিন্তু কৰোণা বেমাৰ হৈ আছে চাহ বাগানবোৰত এতিয়াও কিন্তু তেওঁলোকে বিশেষ একো ব্যৱস্থা কৰা নাই কোনো হেল্থ অফিচাৰ চাহ বাগানত অঞ্চলত নাযায় গতিকে আমাৰ এইবিলাকক লৈ পেলাই আমি আন্দোলন ঘোষণা কৰিছোঁ অহা চৈধ্য তাৰিখৰ পৰা আমাৰ আন্দোলন আৰম্ভ হ'ব আমি আন্দোলনত চাইকেল ৰেলী কৰিম বাইক ৰেলী কৰিম মানৱ শৃংখলা আমি গঢ়ি তুলিম ধৰ্ণা দিম আৰু অহা ত্ৰিছ তাৰিখত এইটো মাহৰ শেষৰ ফালে আমি অসমত যিমানকেইটা সৰু বৰ চাহ বাগান আছে কোম্পানী বাগানবোৰ আছে আমি একেবাৰে বন্ধ কৰি দিম বন্ধ ঘোষণা কৰিম আৰু আমাৰ যি আন্দোলন আছে সেই আন্দোলন আমি ডেম'ক্ৰেটিক পদ্ধতিৰে আমি গণতন্ত্ৰভাৱে আগুৱাই লৈ যাম কিন্তু চৰকাৰে যদি আমাক এই আন্দোলনক সন্মান নিদি নিদিয়ে তেতিয়াহ'লে নিশ্চিতভাৱে স্পষ্টভাৱে ক'ব খুজিছোঁ যে আমাৰ আন্দোলন জংগী হৈ উঠিব আৰু তাৰ বাবে যিকোনো মানে বিনিময় আমি আন্দোলনটো আগুৱাই লৈ যাম তাৰ বাবে যিকোনো হ'ব পাৰে তাৰ বাবে কিন্তু চৰকাৰে দায়ী হ'ব আৰু যদি ইমানখিনিত যদি বিজেপি চৰকাৰ আমাক গুৰুত্ব নিদিয়ে তেতিয়াহ'লে আমি প্ৰত্যেকটা বিজেপিৰ যি এম এল এসকল আছে তেওঁলোকৰ ঘৰ আমি অনিৰ্দিষ্ট কাললৈ আমি ঘেৰাও কৰি ৰাখিম তো এইবিলাক হৈছে আমাৰ আন্দোলনৰ